সুন্দৰ কথা এটা দেউতা যোৱাবাৰ মা গানটো খুব হিট হ'ল সকলোৱে শুনিছে এইবাৰ দেউতা বুলি এটা গান ওলাইছে দেউতা গানটো অজয় ফুকনে কৈছে তেওঁৰ ষ্টুডিঅ'ত মই গাই থৈ গৈছিলোঁ ৰাছিয়া যোৱাৰ আগতে আৰু সেই গানটো ইতিমধ্যে ভিডিঅ' দেখিছে সকলোৱে আৰু যথেষ্ট জনপ্ৰিয় শীৰ্ষত আছে গানটো প্ৰায় 7 লাখমান ভিউজ হৈছে এসপ্তাহত মনে যদি তোকে চকুলো নিচুকাই দিবানে ও দেউতা সপোনে যদি হেৰাই ঠিকনা বিচাৰি দিবানে ও দেউতা শোকত যদি বিষাই বুকু তুমিও কাঁদিবানে দেউতা জীৱন যদি হয় ভাগৰুৱা জিৰাব দিবানে ও দেউতা ও দেউতা খোজা খোজা তুমি মোৰ ছায়া শব্দৰে শেষ নহয় তোমার কথা ও মোর দেউতা খুবই ভাল খবৰ আৰু এনেধৰণে সুন্দৰ সুন্দৰ গান শুনি থাকিব চিৰঞ্জীৱ থিয়েটাৰৰ গান আৰু প্ৰত্যেকখন থিয়েটাৰত মই প্ৰত্যেক বছৰ ভাল ভাল গান গাই আহিছোঁ প্ৰত্যেকটো গানেই শুনিব গানেই মানুহৰ জীৱন দিয়ে গানেই মানুহৰ জীৱন পানী বুলি কওঁ ৱাটাৰ চ' গানৰ জৰিয়তে আমি বহুত আগবাঢ়ি যাব পাৰোঁ আৰু সেইকাৰণে গানৰ লগত সদায় জড়িত থাকিব সংস্কৃতিৰ লগত জড়িত থাকিব আৰু কোনো ধৰণৰ পলিটিকেল মটিভেশ্যনৰ পৰা আঁতৰি থাকিব থেংক ইউ